কিমান যে এখনকে ওলোৱা সোমোৱা কৰি থাকিম আৰু। কোনোবা ভাড়াতীয়া এজন ঘৰৰ পৰা যাব, মই এখন আনি ইয়াত আঁৰি দিম। কোনোবা এজনে আকৌ ভাড়া ঘৰ ল'ব, মই এখন আকৌ নি ভিতৰত থ'ম। মই আকৌ সকলোবিলাক ঠাই চিনি নাপাওঁ নহয়, ঠাইডোখৰো মনত নাই। যিডোখৰত এৰি থৈ আহিছিলো সেইডোখৰতে জানো বুঢ়ী জনী থাকিব, তলৰ তলকে কোনোবাখিনি বা পালেগৈ। সেইটো হয় হেৰা, আমাৰ অফিচৰ এজনে কথা এটা কৈছে। কলিয়াবৰত মানুহ মৰিল, ঢেঁকী দিওঁতে মনত পৰিল মিষ্টাৰ ব্ৰহ্মই ক'ৰবাৰ পৰা মানুহ এজনী আনি ঘৰ সোমোৱালে, এতিয়া ব্ৰহ্মণীয়ে মৰিবলৈ আহিল মোৰ ঘৰত এই গছজোপাত। হে ভগৱান, ভগৱান, ধেই আজিকালি কিমান প্ৰফেচনেল ডেড জন ওলাইছে। নাই, তাত মৰিবলৈ নগ'ল, বিচাৰি বিচাৰি উলিয়ালে আমাৰ এই ঘৰটোহে। হয় দে, য'ত মৰিবলৈ টেনচন নালাগে তাত মৰিব লাগে। শৰাইঘাট ব্ৰিজখন কিয় বনাইছে? চুইচাইড কৰিবৰ কাৰণে বনাইছে, তাৰপৰা ডাইৰেক্ট জাপ মাৰি দিলেই হ'ল। নাইবা ব্ৰহ্মপুত্ৰত ভূতভূতিত গৈ থাকোঁতে মাছ পানী পালে জাপ মাৰি দিলে ডাইৰেক্ট জনপুৰি, নতুবা ৰেল লাইনৰ আগত ডিঙি পাতি দিলেই হ'ল। এইবিলাক ঘটনাটো ভাতৰ লগত প্ৰিং খোৱা কথা, এই কিবা বোলে নে ভাতৰ লগত পানী খোৱা কথা। সঁচাকে দেই, এইবোৰে মানে ক'ত কেনেকৈ আৰামছে মৰিব লাগে সেইটোৱে নাজানে। এতিয়া মোৰ ঘৰত মৰিবলৈ আহি মোৰ টেনচনটো বঢ়ালে, নমৰিলে বুলিহে যদি মৰি থাকিলে হয় পুলিচেতো আমাকে ধৰিলে হয়। হে ভগৱান, এইবিলাক কথা ভাবিলে মোৰ আৰু টেনচন বাঢ়ি যায়। অ দেউতা, এটা কাম কৰা, সোনকালে নাম চাম কিবা এটা পাতি দিয়া। এই মূৰ্খ, এই কথাবিলাক জানা জানি হ'ব, ভাড়াতীয়াই গম পালে ইয়াতে ভাড়াই নল'ব। সেইটো কথা নহয় অ', কালি হাতীমুৰীয়াই ৰাতি সপোনত পৰ্দাৰ ফাঁকেৰে দেখিছে ব্ৰহ্মণীয়ে বোলে এইজোপা গছতে মৰিবলৈ যা যোগাৰ কৰি আছে। মোৰ মতে সেইটো ভ্ৰান্ত ধাৰণা। কি ভ্ৰান্ত, সেইবোৰ ভ্ৰান্ত চান্ত নাই। এই পূজা চলি থাকোঁতেই কিবা ঘৰত পূজা ভাগ পাতি দিয়া কিবা কিবি আছে যদি কটা যাব। পূজা পতাটো ইমান ডাঙৰ কথা নহয়, কিন্তু এবাৰ পূজা পাতিলেই নহ'ব, তিনিবাৰ পাতিব লাগিব, নহ'লে মা কালীয়ে দোষ ধৰে বোলে। পাৰোঁ মানে পাতিম, নহ'লে অসুবিধাটোৰ কথা কালি মাক কৈ দিম। কিন্তু এটা কথা, পূজাই পাত বা নামেই পাত সেইটো কথা কিন্তু ক'ব নোৱাৰিবি। কোনটো কথা দেউতা? এই যে হাতীমুৰীয়া সপোনত দেখিলে ব্ৰহ্মণীয়ে চুইচাইড কৰিব ওলাইছে, সেইটো কথা ক'ব নোৱাৰিবি। তেতিয়া দেখিবি পিজি লৈ বা ভাড়াতীয়া হৈ কোনো নাহা হ'ব, কবি পিজি লোৱা এটা পাতিছোঁ। হ'ব ঠিক আছে। আৰু শুন, পূজা যদি পাত তেনেহ'লে গোটেই বস্তুটো প্লেন প্ৰগ্ৰেম কৰি ল'ব লাগিব, কাৰণ পূজাৰ আচল মালটো হৈছে পূজাৰী। পূজাৰী সময়ত কিন্তু বিচাৰি নাপাবি, আজি মাতিবি কালি ওলাবহি। তই যদি সুধ ক'ব কি কৰিম কওক, চাৰি মাহ আগতেই বুকিং হৈ আছে। ঠিক আছে দিয়া, মাক গধূলিকে পঞ্জিকাখন চাই ডেট এটা ফাইনেল কৰিবলৈ ক'ম, সেইটোৱে ভাল হ'ব। বল কিহে কলিতা, এই যে গৰুৱে যে নতুন ঘাঁহ খাই চেৰেলিয়াই আহে, ডিউটিৰ পৰা তেনেকে আহিছে যে। নহয় হে, ডিউটিৰ পৰা অহা নাই, এটা বেলেগ ডিউটি কৰি আহিলো, পাব্লিক ডিউটি কাছাৰীৰ পৰাই। কাছাৰীত পাব্লিক ডিউটি কিহৰ? নকুদক, মুঠতে হাতীমুৰিয়াই মোক জান খাই দিছিল। তাৰ কেলে হাঁহ কুকুৰা পাৰ ছাগলী খাই সামোৱা নাই, আপোনাৰ জানটো খালেহে তাৰ পেটটো পুৰিব। হা নহয়, তাক বোলে কিবা আনমেৰিট চাৰ্টিফিকেট লাগে। কাছাৰীত আপোনাৰ টেবুলে টেবুলে ঘূৰাওঁতে ঘূৰাওঁতে মাথা নষ্ট হৈ গৈছে। সেই মেৰিটটোক আকৌ আনমেৰিট চাৰ্টিফিকেট কোনে দিব? কথা সেইটোৱেই, আনমেৰিট হ'লে কথাই নাছিল, মোৰ এক টিকলাতে কাম ওলাই গেল হৈ। কিন্তু তাক সেই মেৰিটৰ পৰা আনমেৰিট কৰিব লগা হৈছিতো, সেইকাৰণে দহ ভাড়াখন টেবুল বগাব লগা হৈছে। পিছে চাৰ্টিফিকেটখন হ'লগেনে? হ'ব, কিন্তু আজি নহ'ল। এই হাতীমুৰীয়া কম বস্তু নহয় দেই, মেৰিড হৈ আনমেৰিড চাৰ্টিফিকেট উলিয়াই কইনা ঘৰত ছাবমিট কৰি বিয়া পাতিব খুজিছে। আৰে হেতু এইটো আচল কথা, সি মেৰিড হৈ আনমেৰিড চাৰ্টিফিকেট কে বিচাৰিছে জানে? সি গাই দামৰি একেলগে আনব, আৰু সিও গম পোৱা নাই, তাৰ পিছত গম পাব তালুত একডালো চুলি নাথাকিব তাৰ। এ আপুনি কিন্তু পুলিচৰ যোগ্য নহয় দেই। মা কচুম কে, আপুনি কি কথা কবাছে, মই পুলিচৰ যোগ্য নহয়? আরে টপ অফিসার মোক ভয় করে, আর আপনি মোক কছি মই পুলিশের যোগ্য নহয়, আপনি মোক অপমান কছি। হে তেরি কইটা, খং নকৰিবছন, আপোনাৰ ওচৰতে খিৰতি গায়াজনী আছে,
আপুনি পুৱা গধূলি এচচা এচচা মাৰি খাব পাৰে। আপুনি নাখালে নাই আমাকতো মাতিব পাৰে। হেনকি কিয় কয় কেউদা? মই মাতছো আপনি জেনকি খিৰয় খিৰব, কিন্তু যদি লাট মারে নহয় হেতু কিন্তু মুরগা ট্রিক্স নাই। এইবিলাক কথা আপনি একেবারে চিন্তা নকৰিব। এই কেওঁত এইবিলাক কামত কেঁচা নহয়, একেবারে পক্কা। বাৰু কুলদিয়া, এটা কথা কওকচোন। কওক। অ কুলদিয়া, আপুনি ট্রেনিং কত লৈছিলে হে? আমি ট্রেনিং মানে আমার তলৰ যিখিনি অফিচার সেইখিনি ট্রেনিং ট্রেনিং পুলিশ কলেজত হৈছিল, আৰু আমাৰ দৰে হাই লেভেল যিখিনি অফিচার সেইখিনি ট্রেনিং পুলিশ ট্রেনিং ইউনিভার্সিটিত হয়, কলেজ আৰু ইউনিভার্সিটিত কৰে। আপুনি ট্রেনিং কলেজ ইউনিভার্সিটিত বাদ দিয়ক, মোৰ লগত ট্রেনিং লব। লম, মোৰ লগত যদি ট্রেনিং লয় হাতিমুৰিয়াৰ লগত নতুন নতুন প্ল্যান কৰিম, একদম ফসি যাব। আপনি আকো চিন্তা না করব, মই আপনা পুরা গ্রিন সিগন্যাল দিলো। তেনে হলে নেক্সট প্ল্যান আমার হাতিমুরিয়া। পাটা, তোমার ঘর কোত? বিষ্ণুপুরত। বিষ্ণুপুরত। এই তোমার লোরার নাম তো কি? তোমার লোরার নাম তো কি? বাবা, আজি কেবাদিন হৈ গল, তথাপি আপনা কোয়া নাই যে? নহয়, তেও কেবাদিনো হল ছুটি লৈ গাঁৱলৈ গৈছিল, মাকৰ অসুখ, আজি জইন কৰিছে আৰু আহিয়ে মোক নিউজটো দিছে। ফটো দিছে নেকি? ভাৰাঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেক, অতিৰিক্ত মাখনেৰে ভৰপূৰ। আগবঢ়াইছে সুপাৰ ভেজমল 33 কেছ কালা, সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কামাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল আহে আহে কিশোৰৰ দম, ভিভেল চো কিচমিচ মেলেটেলো, অটল অটো, গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম, হকিন্স প্ৰেচাৰ কুকাৰ, ডাৰ্ক ফেণ্টাচি চকো ফিলছ, স্নেপডিল, নতুন ক্ষীৰ ডেইৰী হোৱাইটনাৰ, পলকতে মিহলি হয় ৰূপা সফট লাইন, ভলিনি, নেৰোলেক সুৰক্ষা, জকি অৰ নাথিং, ৱাইল্ডষ্টোন কোড, টিভিএছ এক্সএল 100, আইডিয়া 4G, এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ, বিগ বাজার, মুথুট ফাইন্যান্স, টিভিএস আপাচি আরটিআর, এভরিডে মাসালা ফিউজন, সানফ্রেশ ডেরি হোয়াইটনার, সাইকেল পিওর আগরবাতি আর নিহার জেসমিন। মাহিদেও ভাল পাইছেনে? কেনে পাইছে? ভাল পাইছো, সুন্দৰ। অ দেউতা, তুমি ইয়ালৈ আহিলা? তাকে বোলো চাই যাওঁ এখেতে ভাল পাইছেনে নাই। দেখাতচোন ভাল পাইছে নিচিনা লাগিছে। লোৱা আইতা, অকণমান খাই লোৱা। অ, নিজে খাব পাৰিবানে? এতিয়া নেখাওঁ, ভোক নাই। এই আছা, কি সুন্দৰকৈ কথা কৈছে। অ আইতা, অকণমান খোৱা আকৌ, নাখাওঁ বুলি ক'লে কেনেকৈ হ'ব? তেতিয়াহে জোৰ পাবা, তেতিয়াহে কথা ক'ব পাৰিবা। পিছত খাম। অ এটা, তুমি আগতকৈ অলপমান ভাল পাইছানে? অ এটা, তোমাৰ ঘৰ ক'ত? বিষ্ণুপুৰত। বিষ্ণুপুৰত। এই তোমাৰ ল'ৰাৰ নামটো কি? তোমাৰ ল'ৰাৰ নামটো কি? বাবা। বাবা, আসল নামটো নাজানা? তোমাৰ বুৱাৰীৰ নামটো কি? পেহী। পেহী? এটা কাম কৰো, পৰহি মোৰ অফিচ বন্ধ আছে, তই এখেতৰ ফটো এখন তুলি ল'বি, পৰহি বিষ্ণুপুৰলৈ গৈ এখেতৰ মানে ফটোখন দেখুৱাই আমি খবৰ কৰিম। হা, হ'ব দিয়া। পি জি চাইনবোৰ্ডখন লিখিব দিলি? চাইনবোৰ্ডখন দিয়া নাই, এই মই পেপাৰ দুখনমানতে লিখি লৈছোঁ। এতিয়া পেপাৰত কিয় লিখিলি? প্ৰথমে পেপাৰতে লিখি লৈছোঁ, এখন এতিয়া ঘৰত লগাই দিম আৰু এখন পদূলিত লগাই দিম। কি বুলি লিখা থাকিব গম পাইছেনে নাই? মুন গাৰ্লছ পিজি অপেনিং শ্বৰ্টলি, ফোন নম্বৰ ডাট। ভালেই হ'ব, পিজিটো তোৰ নামতেই হওক, তেহে তই যদি অলপ কামত লাগ। আচ্ছা বাইদেউ, অকল পঢ়া শুনা কৰা ছোৱালীক চিট দিবি নে অন্য কিবা, মানে ধৰ চাকৰি বাকৰি কৰাকো চিট দিবি? নহয়, যিয়ে যেনেকৈ আহে তেনেকেই চিট দিম, বাকী পঢ়াখিনিয়ে নিজৰ পঢ়াটো মেনেজ কৰি ল'ব আৰু। কিন্তু এটা কথা, এই অন্য কিবা কৰা চাকৰি কৰাখিনিক ষ্ট্ৰিক্টলি ক'ব লাগিব, যাতে পঢ়া শুনা কৰা ছোৱালীখিনিক সিহঁতে ডিষ্টাৰ্ব নিদিয়ে। ঠিক আছে, এক মিনিট।
এই বয়ফ্রেন্ড জাতীয় বস্তু কিন্তু পিজি সোমাব নয়। মানে থাকতে আর কোন সোমাব? আর একটা ইম্পর্টেন্ট কথা, রাতে 8 বজার পিছত তালা বন্ধ। ও, খাওয়াটো নিজের ঘরত খোয়ার নিচিনাই পাব, আর থাকাটো থাকাটো নিজের ঘরত থাকার নিচিনাই লাগিব। থকা খোয়ার বাবদ মাহে 4,000 টাকা দিব লাগিব, আর মাহটোর 5 তারিখের ভিতর ভাড়া আদায় দিব লাগিব। সিকিউরিটি এমাহর? সিকিউরিটি রিফান্ডেবল। কিন্তু যদি আমার ভাড়াঘর কিবা বস্তু নষ্ট করে বা ভাড়া নিদিয়ে, তেতিয়া হলে সেই সিকিউরিটির পৰা কাটি রাখা হব। আর খালি কোনেও যাতে গোটেই রাতিটো লাইট জ্বলাই নারাখে। যিসকল ছোৱালীয়ে পঢ়া শুনা করব সিহঁতে পরীক্ষার সময় গোটেই রাতিটো লাইট জ্বলাই রাখিব পাৰিব। ওকে, পানি অপব্যয় করব নোৱাৰিব। রুমৰ পৰা ওলাই হতে পানির টেপ ভালদরে বন্ধ করব লাগিব, লাইট ফেনৰ সুইচ ভালদরে বন্ধ করব লাগিব। ওকে ওকে, গো এহেড, তই সাইনবোর্ডখন আৰি দে। হেৰা, খবৰ এটা পাইছো বুঝিছা? হা, কত পালে? কেইদিনমান আগতে নিউজ লাইভত দিছে। মাৰ নাম জানকী বুলি কৈছে, আৰু মাক যে জান বুলি মাতে সেই কথাটোও কৈছে। আচ্ছা, কত আছে বুলি কৈছে? হেমন্ত কাকতি, হেঙেৰাবাৰী, ব্ৰজনাথ শৰ্মা পথ, তেখেতৰ ঘৰত আছে। আৰু নিউজ লাইভত কোনে দেখিলে? আমাৰ অফিচৰ কলিগ এজনে দেখিলে। তেওঁ আমাৰ মাৰ নামটো জানে, আৰু আমি যে মাক বিচাৰি ফুৰিছো সেই কথাটোও জানে। আজি কেইবাদিনো হৈ গ'ল, তথাপি আপোনাক কোৱা নাই যে? নহয়, তেওঁ কেইবাদিনো হ'ল ছুটি লৈ গাঁৱলৈ গৈছিল, মাকৰ অসুখ, আজি জইন কৰিছে আৰু আহিয়ে মোক নিউজটো দিছে। ফটো দিছে নেকি? সেয়া নুসুধিলোৱেই নহয়, দিলেও অৱশ্যে চিনি নাপালেহেঁতেন, কাৰণ সি মোৰ মাক দেখাই নাই নহয়। তেনেহ'লে পলম কৰিব নোৱাৰি, সোনকালে গৈ চাইনটো কৰি লৈ অহাই ভাল হ'ব। কাগজখিনি উকিলৰ তাতে আছে, উকিলৰ পৰা লৈ আহক গৈ। তেওঁ নাই নহয়। হা, কলৈ গ'ল? ডিব্ৰুগড়লৈ গৈছে, কাইলৈ হয়তো পাবহি। তেওঁ আহিলে কাগজখিনি লৈ আহিব। আৰু এটা কথা মনত ৰাখিব, আপুনি বুঢ়ীৰ পৰা বাকী থকা চাইনটোহে কৰোৱাই ল'ব, বুঢ়ীক ঘৰলৈ আনিব নোৱাৰিব, মনত ৰাখিব কিন্তু। হ'ব দিয়া। মোৰ কিন্তু এটা কথাত সন্দেহ হৈছে। কি কথা? বুঢ়ী গৈ হেমন্ত কাকতি ঘৰ কেনেকৈ ওলালে? তেওঁ কি বুলি কৈছে বা? যদি কিবা বুদ্ধি কৰি আমাক ফাণ্ডত পেলাব বিচাৰিছে? সেইবিলাক একো নহয়, মানুহজনে হয়তো তেওঁক পাই সুধি মেলি ঘৰতেই ৰাখিছে আৰু নিউজত দি দিছে। যদি অন্য কিবা চক্ৰান্ত কৰি আমাক ফচাব বিচাৰিছে, হা, তেনেহ'লে হেপী কিন্তু কম বস্তু নহয় দেই। জম পুৰি ভাত খুৱাই দিম মাকে, মই কাকো কেয়াৰ কৰা মানুহ নহয়। সেইবিলাক একো নহয়, আমি প্ৰথমে লগ পাওঁ, তাৰপিছত সকলো কথা গম পাম। ঠিক আছে, হ'ব দিয়ক, কিন্তু আপুনি মাৰক পাই বৰফ গলা দি গলি নাযাব, চাব কিন্তু উৰৰ খং ভগা ধাৰিত খেদিম, মনত ৰাখিব। হ'ব দিয়া, বোলা। আপুনি মাত্ৰ মোক লিংকটো লগাই দিয়ক কাইদেউ। লিংকটো লগাবলৈকে আহিছোঁ, কিন্তু তই লিংক ফেল নকৰিবি। অ কাইদেউ, মই আপোনাৰ শপত খাই গৈছোঁ, মই এই লিংক ফেল হ'বলৈ নিদিওঁ। তোৰ মূৰত ধৰি তই নিজেই শপত খা। হাতী বঢ়িয়া, হাতী বঢ়িয়া, তই ইমান খৰকে খোজ কাঢ়নে? তোক লগ ধৰিবলৈ খোজ কাঢ়িছোহে কাঢ়িছো, লগেই ধৰিব পৰা নাই। অ কাইদেউ, মোৰ নহয় এবাৰ এই খোজ কঢ়াৰ ফিলিংছটো আহি গ'লে নহয়, হঠাৎ কমোৱাটো বৰ কঠিন পাই। তোৰ কিন্তু এই ফিলিংছটো মানিব লাগিব দেই, তোৰ কিন্তু ফিলিংছটো শ্বৰ্ট টেম্পাৰ, অলপ কমাবি। এতিয়া ক'ৰ পৰা আহিলি? ফিলিংক এটালৈ গৈছিলোঁ, ফিটনেছ ক্লাছ এটা দিবলৈ, তাকে দি মেলি আহি আছোঁ, বুজিছে নাই? অলপ ৰহ ৰহ, তোৰ ফিলিংছটো কমিলে নাই? একেবাৰে কমি গ'ল কাইদেউ, কিবা বিশেষ কথা আছিল নি? বিশেষ কথা মানে বিশেষেই আছিলে। হয় কাইদেউ, কওকচোন। হেই, তোৰ ফিলিংছটো বোলে তই ৰাখিব নোৱাৰ? হয়, তইতো বিয়া পাতিবলৈ ওলাইছ, গতিকে ফিলিংছটো নকমাবি। গতিকে গতিকে কিবা ছোৱালীয়ে খবৰ পাইছে নেকি কাইদেউ? তইতো ছোৱালী ৰিজেক্টেই কৰিছিলি, তাতে তই মেৰি দিয়া বিচাৰিছিলি, 5 বছৰ এক্সপিৰিয়েঞ্চ। আজিকালি এক্সপিৰিয়েঞ্চ হোল্ডাৰবিলাক কোনেও এৰি নিদিয়েই, তথাপিতো তাৰ মাজতে কিবা খবৰ আহিছে নেকি কাইদেউ?
তার মাজতে তোলে ভাল খবর এটা আনিছো। ও কাইদেউ আপনি বড় ভাল মানুহ দেই, আপনি মোৰ কাৰণে ইমান চিন্তা কৰে কাইদেউ। টেপা মাৰি মাৰিব খুজিছ নেকি? কিন্তু ইয়াত এটা বিৰাট কণ্ডিশ্যন আছে। ৱা কণ্ডিশ্যন? সেইটো আকৌ কি? তইতো ইয়াৰ আগত দুজনী বিয়া পাতিছ, সেইটো হয়। অঁ, তই আনমেৰিড হোৱা যেন কথা নাছিল, কিন্তু তই যে মেৰিড, সেইটোতো হয় কাইদেউ। সেই কথাটো অহুকাণে পহুকাণে গৈ পেলাই কইনা ঘৰত মোৰ মতে গিৰিয়েকে কথাটো উলিয়াই দিছে নেকি? অ কাইদেউ, আগতে মই মেৰিড আছিলোঁ হয়, কিন্তু বৰ্তমান মই আনমেৰিড, আৰু মোৰ লগত আনমেৰিডৰ চাৰ্টিফিকেটো আছে। হয়নে? তোৰ হাতত আছে যে? হাতত নাই, অফিচত আছে। হাতত ৰাখিবি, দৰকাৰ হ'লে ছাবমিট কৰিব লাগিব। ছাবমিটহে কৰিব লাগে? ছাবমিট কৰি দিম। সেইকাৰণে কইনাৰ গিৰিয়েকক মানে হাজবেণ্ডক মানে দুখনকৈ ভাৰ দিব লাগিব। অ কাইদেউ, ভাৰখনত কি কি থাকে? আগতে শহুৰেকৰ ঘৰত গ'লে মস্ত ভাৰ এখন লৈ যাব লাগে, বুজিছেনে নাই? ভাৰত আকৌ কি কি থাকে জানান নাই? হাঁহ, কুকুৰা, কোমোৰা, দৈ গাখীৰ, টেকেলি, এনেকুৱাবিলাক। অঁ হ'ব কাইদেউ, যি দিব লাগে মই সকলো দি দিম, আপুনি মাত্ৰ মোক লিংকটো লগাই দিয়ক কাইদেউ। লিংকটো লগাবলৈকে আহিছোঁ, কিন্তু তই লিংক ফেইল নকৰিবি। অঁ কাইদেউ, মই আপোনাৰ শপত খাই গৈছোঁ, মই এই লিংক ফেইল হ'বলৈ নিদিওঁ। তোৰ মূৰত ধৰি তই নিজেই শপত খা। অঁ, মই মোৰ নিজৰ শপত খাই গৈছোঁ, মই এই লিংক ফেইল হ'বলৈ কেতিয়াও নিদিওঁ কাইদেউ। এই শুন হাতীমৰীয়া, এই কলিতা পুলিচ কেইদিনমান ঘৰত নাথাকে। ক'লৈ যাবনো? বাহিৰলৈ নাযায়, ডিউটি হেভি, গতিকে ডিউটিতে থাকিব, ঘৰলৈ নাহিবও পাৰে, গতিকে কলিতা পুলিচৰ ঘৰতে ছোৱালীজনী দেখুৱাৰ ব্যৱস্থা। বৰ ভাল কথা কাইদেউ, বৰ ভাল কথা, বুজিছ নাই? তই এটা কাম কৰিবি, কইনাই সেৱা কৰিলে সন্মানটো বচাই জেপৰ পৰা খমখমীয়া এহেজাৰ ৰঙা নোট এখন উলিয়াই দিবি, আৰু এই জধলা হৈ নাযাবি, ফিট ফাট হৈ যাবি, ছোৱালী বোলে বিৰাট তৃপ্ত হয় নেকি? অঁ কাইদেউ, ছোৱালীজনী ধুনীয়া হ'লে মই হাজাৰ টকীয়া কি তাতকৈ বেছি ঢালি দিম বাপেকে, আৰু টিপ টপ আপুনি চাই থাকক, একেবাৰে বিউটি পাৰ্লাৰত গৈ মেকআপ কৰি আহিম বাপেকে। হ'ব, পিছবেলাৰ খবৰ পালে মই আগবেলা খবৰটো দি দিম, তই এইটো কথা কাকো নকৰিবি। নকওঁ, বিয়া বাৰু কথা এবাৰ ভাঙিলে আৰু জোৰা লগাব নোৱাৰিবি। অ কাইদেউ, মই মোৰ শপত খাই কৈছোঁ, এইবিলাক কথা মই কাকো নকওঁ, আনকি মোৰ ৰুমত থকা জেঠীটোও গম নাপায় কাইদেউ। হ'ব হ'ব, এতিয়া তই যা, ময়ো বেলেগ এটা কামত যাওঁ। অঁ অঁ, যা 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 দেই। আজিৰ পৰা মই তৃপ্ত হ'বৰ কাৰণে ৰেডি হ'ব লাগিল। ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন co-powered by আনমোল বাটাৰবেক অতিৰিক্ত মাখনেৰে ভৰপূৰ আগবঢ়ালে সুপাৰ বেসমল 33 কেস কালা সুৰক্ষিত কালে মেৰে বাল বেসমল নে কিয়া কামাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল আহে আহে কিশোৰৰ দম বিবেল চো কিচমিচ মেলেটেলো অটল অটো গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হকিন্স প্ৰেচাৰ কুকাৰ ডাৰ্ক ফেণ্টাচী চকো ফিলছ স্নেপডিল নতুন ক্ষীৰ ডেৰী হোৱাইটনাৰ পলকতে মিহলি হয় ৰূপা চফ্ট লাইন ভলিনি নেৰোলেক সুৰক্ষা জকি অৰ নাথিং ৱাইল্ড ষ্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G Airtel, India's first open network, Himalaya Moisturizing Aloe Vera Face Wash, Big Bazaar, Muthoot Finance, TVS Apache RTR, Everyday Masala Fusion, Sunfresh Dairy Whitener, Cycle Pure Agarbatti, Aru Nihar Jasmine.